नमस्कार छात्र छात्री यू भिडिओत मैं तुम लोगों 6.2 अनुशीलन 8 नम्बर जमिति प्रमाण तो आलोचना करूँ। सो प्रश्न दिखे उपपाद्य 6.2 सहायत प्रमाण करा जे एटा त्रिभुजर दुटा बाहुर मध्यबिंदु संजोगी रेखाडाल तृतीय बाहुर समान्तराल मनत पेलुवा एटु तुमालोके नवम श्रेणीत प्रमाण करिसा। ए धरणे आमाक प्रश्नत दिसे तार माने एटु त्रिभुजर मध्यबिंदुर जितु उपपाद्य आसिले से उपपाद्यटुर प्रमाणटो आमाक कोइबोले दिसे। एतिया जिकोनो एटा त्रिभुज आगर दरे ए बि सि आमि इयार आगर प्रश्नटुत जेनेके आकिसिलु से धरणे आकि ललु ए बि सि एटा धरि लैछो बिषम बाहुर त्रिभुज আৰু এ বি বাহুৰ মধ্যবিন্দু পি এ চি বাহুৰ মধ্যবিন্দু কিউ সংযোগ কৰি দিয়া যিডাল পি কিউ ৰেখাখণ্ড পোৱা গ'ল সেই ৰেখাখণ্ডডাল ত্ৰিভুজটোৰ তৃতীয় বাহু বি চিৰ লগত সমান্তৰাল বুলি আমি এতিয়া প্ৰমাণ কৰিব লাগিব। বিশেষ সূত্ৰ সেই ধৰণে লিখি ললোঁ। ধৰো এ বি চি এটা ত্ৰিভুজ য'ত পি আৰু কিউ ক্ৰমে এ বি আৰু এ চি বাহুৰ মধ্যবিন্দু। প্ৰমাণ কৰিব লাগে যে পি কিউ আৰু বি চি সমান্তৰাল। এতিয়া প্ৰমাণলৈ আহিলোঁ। যিহেতু পি হৈছে এ বি বাহুৰ মধ্যবিন্দু দিয়া আছে প্ৰশ্নত, এতেকে এ পি আৰু পি বি অংশ দুটা সমান। পি বিন্দুটো এ বি বাহুডালৰ মধ্যবিন্দু হোৱাৰ বাবে এ পি আৰু পি বি এই অংশ দুটা সমান হ'ব। অৰ্থাৎ আমি যদি পি বিৰ লগত ওৱান এটা পূৰণ হৈ আছে বুলি পেলাই ভাবি লওঁ, এ পিৰ ওচৰলৈ পি বিটো গুচি আহিলে কি হ'ব, এ পি ডিভাইডেড বাই পি বি হ'ব। কাৰণ পি বি ইনটু ওৱান হৈ থাকিলে ওৱানৰ ওচৰৰ পৰা পি বিটো সমান চিহ্নৰ বাওঁপক্ষলৈ আহিলে পূৰণ হৈ আছে এফালে, এপিনে অহাৰ লগে লগে হৰণ হৈ পেলাই আহিব। অৰ্থাৎ এ পি ডিভাইডেড বাই পি বি লিখিব লাগিব, ইজ ইকুৱেল আমি ওৱান পাম। এইটো এক নম্বৰ সমীকৰণ বুলি ধৰি লৈছোঁ। ঠিক সেইধৰণে ধৰণে আকৌ কিউ বিন্দুটো এ চি বাহুৰ মধ্যবিন্দু, গতিকে এ কিউ আৰু কিউ চি অংশ দুটা সমান। গতিকে আমি লিখিলোঁ আকৌ কিউ এ চি বাহুৰ মধ্যবিন্দু, কাৰণ দিয়াই আছে প্ৰশ্নত, এতেকে এ কিউ ইকুৱেল কিউ চি। ইয়াৰ পৰাও সেই একেদৰে কিউ চিৰ লগত ওৱান এটা পূৰণ হৈ আছে বুলি ভাবিলে কিউ চি সমান চিহ্নৰ বাওঁপক্ষলৈ আনিলে আমি এ কিউ তলত পাতিব লাগিব, অৰ্থাৎ এ কিউ বাই কিউ চি ইজ ইকুৱেল ওৱান পাতিলোঁ। এইটো 2 নং সমীকৰণ ধৰিলোঁ। এতিয়া 1 আৰু 2 এই দুটা সমীকৰণৰ পৰা আমি কি পাওঁ, দুইটা সমীকৰণতে যি দুটা অনুপাত পাইছা সেই অনুপাত দুটা একৰ লগত সমান, গতিকে সেই অনুপাত দুটা পৰস্পৰ কি হ'ব, সমান হ'ব। গতিকে 1 আৰু 2 নং সমীকৰণৰ পৰা আমি লিখিব পাৰিম এ পি বাই পি বি ইজ ইকুৱেল এ কিউ বাই কিউ চি, কাৰণ দুইটা অনুপাতেই সমান কাৰ লগত, একৰ লগত সমান, মানে দুইটা অনুপাত ইজ ইকুৱেল 1:1 ওলায়। গতিকে আমি এ পি বাই পি বি ইজ ইকুৱেল এ কিউ বাই কিউ চি লিখিলোঁ। এতিয়া এই 6.2 উপপাদ্যটোৰ সহায়ত আমাক এই প্ৰমাণটো কৰিবলৈ দিছে। অৰ্থাৎ 6.2 উপপাদ্যটো মানে থেলছৰ উপপাদ্যৰ যিটো বিপৰীত উপপাদ্য আছিলে সেই উপপাদ্যটোৰ সহায়ত। মানে এতিয়া সেই উপপাদ্যটোৰ মতে কি হয়, যদি এটা ত্ৰিভুজৰ দুটা বাহুৰ সংযোগী ৰেখাখণ্ড এডালে সেই বাহু দুটাক সমান অনুপাতত ভাগ কৰে, তেতিয়াহ'লে সেই বাহুডাল ত্ৰিভুজটোৰ তৃতীয় বাহুটোৰ লগত সমান্তৰাল হয়। গতিকে আমি সেই উপপাদ্যটোৰ সহায়ত লিখিব পাৰোঁ যে পি আৰু কিউ বিন্দু সংযোগী এই ৰেখাখণ্ডডাল তাৰমানে বি চিৰ লগত সমান্তৰাল হ'ব। গতিকে পি কিউ সমান্তৰাল বি চি লিখিলোঁ, তাৰমানে আমি এইধৰণে এই প্ৰমাণটো কৰিব পাৰোঁ। গতিকে 8 নম্বৰৰ এই জ্যামিতিটোৰ তোমালোকে এইধৰণে 6.2 উপপাদ্যটোৰ সহায়ত প্ৰমাণটো কৰি দেখুৱাব পাৰিবা। এইটো ভিডিঅ'ত ইমানেই, পৰৱৰ্তী ভিডিঅ'ত আমি ইয়াৰ পিছৰ প্ৰশ্নবোৰ আলোচনা কৰিম। নমস্কাৰ আৰু ধন্যবাদ।